গুড মৰ্ণিং এতিয়া মই ওলাই আহিলোঁ টাটা জেষ্টখন বাইদেউগৰাকীয়ে যে বুকিং কৰিছিলে বাইদেউগৰাকী আহি আছে মই তেওঁক পিক আপ কৰিবৰ কাৰণে গৈ আছোঁ গাড়ীখন নিবলৈ তেওঁলোকে আহি আছে সেইদিনাখনে বুকিং কৰিছিল যদিও ভাল দিনবাৰ এটা আজিহে তেওঁলোকৰ পৰিছে ভাল দিনবাৰ এটা মতেহে যিহেতু গাড়ীখন ল'ব চোৱা চিন্তা কৰি চ' আজি ভাল দিনটো পৰিলে তেওঁলোকে নিবৈ আহিছে আৰু ময়ো ওলাই আহিলোঁ যোৱা ৰাতি এটা ভিডিঅ' দিছিলোঁ আপোনালোকে বেড কমেণ্ট কৰাৰ ওপৰত আৰু সেই ভিডিঅ'টোত মানে যথেষ্ট মানুহে মোক উৎসাহ দিলে যথেষ্ট আৰু ফোন কৰিও বহুতে মানে কৈ আছে আৰু মনটো এইবোৰ হৈয়ে থাকে নৰ্মেলি ডাঙৰ ইউটিউবাৰ আকৌ মানুহে বেড কমেণ্ট কৰে এনেকৈ বহুত কৈছে আৰু চ' মনটো বেয়া লাগি আছিল যদিও আপোনালোকে দিয়া আকৌ সেই সাহসখিনি আৰু উৎসাহখিনিৰ কাৰণে ভাল লাগিছে মনটো আকৌ নৰ্মেল আৰু এতিয়া যি নহওক মই সদায় চেষ্টা কৰি যাম আপোনালোকক ভাল বস্তু এটা দিবলৈ ভাল গাড়ী এখন দিবলৈ সদায় চেষ্টা কৰি যাম সৎ পথত থাকি কষ্ট কৰি আগুৱাই যাবলৈ আপোনালোকে আশীৰ্বাদ কৰিব খালী আৰু উচ্চ দিব এইখিনিয়েই চ' আহি আছোঁ এতিয়া মই তেওঁলোকক

এতিয়া চাহ খোৱা গাড়ীও মানে একে বাম্পাৰৰ গেপ দেখিছে নাই ইয়াত স্ক্ৰুপ চিস্কোপ তেনেকুৱা সচৰাচৰ মৰা থাকেই কিন্তু ইয়াত নাই একদম কোম্পানীৰ বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেণ্ট ইটো বাম্পাৰ পৰা একদম পিছৰ এইটো বাম্পাৰলৈকে অৰিজিনেল পেণ্ট ক'তো অকণমান কালাৰ কৰোৱা হোৱা নাই আৰু গ্লাছবিলাকো এই চব একে এই চাওক টু থাউজেণ্ড ফ'ৰটিন মেনুফেক্সাৰ এইখন এইখন মেনুফেক্সাৰ ফৰ্টিনৰ আকৌ এইখন ফ'ৰটিন মেনুফেকচাৰ একদম গোটেইখিনি পোন্ধৰ চনৰ গাড়ী এখন এখন গ্লাছ পৰ্যন্ত সাল সলনি হোৱা নাই এইখন ফ'ৰটিন এখন গ্লাছ পৰ্যন্ত সাল সলনি নাই মানে একদম অৰিজিনেল পূৰা অৰিজিনেল বাম্পাৰটো বাম্পাৰ যে অৰিজিনেল বুলি কয় এয়াই গাড়ী আৰু চ' ইণ্টিৰিঅৰটো এই ধুনীয়া একদম ধুনীয়া হৈ আছে ইণ্টিৰিয়ৰটো চিট কভাৰ টিট কভাৰবিলাকো বৰ ধুনীয়া হৈ আছে ষ্টিল বুলি গ্লাছে যেতিয়া চেঞ্জ হোৱা নাই আৰু ষ্টিলৰটো কথাই নপয় এক্সিডেণ্টেলৰ কথাইহি নপয় গ্লাছ এখনো যেতিয়া চেঞ্জ নাই তেতিয়া এইটো টাৰ্ণ ইণ্ডিকেটাৰ লাইট আছে আৰু এইবোৰ ৰিম'টত জ্বলে হেডলাইটবিলাক প্ৰজেক্টৰ হেডলেণ্ট সেয়াই আৰু গাড়ীখনৰ ফাইনেল লুক্স বহি ভাল লাগিছেনে আজি অলপ চলাবনে ফিল ৰাতি গাড়ীখন তুমি পিক আপ দিলে নাপায় কিমান স্পীডত গৈছা এক্সেল তাত প্ৰেছ কৰোতে লাহে লাহে চলাব লাগিব গ্লাছ এডজাষ্ট এয়াৰ বেগ আছে ন ইয়াত এটা এয়াৰ বেগ ইফালে এটা এয়াৰবেগ দুটা এয়াৰবেগ আছে আৰু এইটো ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ ধনীয়া জ্বলি থাকে অন কৰিলে কোম্পানী ফিটেড মিউজিক চিষ্টেম মোৰ নিজৰো ডিজাৰ আছে পাৰ্চনেল এইখন ডিজাৰ ডিজেলৰ কিন্তু এইখন মোৰ ডিজাৰ আছে কিন্তু মই এইখন গাড়ী জেষ্টখন চলাই থকাৰ পৰা মোৰ ডিজাৰখনত একেবাৰে হাৰ্ট লগা নাই ডিজাৰ আৰু জেষ্টৰ একেই কেটেগৰীয়ে গাড়ী হয় একেই ৰেঞ্জৰে গাড়ী মানে সমপৰ্যায়ৰ গাড়ী আৰু ডিজাৰতকৈ জেষ্টখনত আপোনালোকে বেছি মজা পাব বেছি আৰামদায়ক গাড়ী গমেই নাপায় স্পীড গ'লে কিমান গৈছে আৰু তাৰবোৰ ইঞ্জিন হয় এইটো আৰু এয়া আছে ইঞ্জিনটো কি ধুনীয়া চক চক হৈ আছে ইঞ্জিনটো ধুনীয়া হৈ আছে এইবোৰে ফ্ৰণ্ট চিল পৰা বন এট পৰ্যট বন চনেট চিল এয়া কোম্পানীৰ ষ্টিকাৰ এইবোৰ কোম্পানীৰ মাৰ্কাৰ এটা ন পৰ্যন্ত খোলা হোৱা নাই কোম্পানীৰ মাৰ্কাৰ এইবোৰ এয়া আছে ছেকেণ্ড হেণ্ড গাড়ীৰ কোৱালিটি আৰু আৰু এল'ভিল আছে ষ্টাৰ্ট কৰি এ চি লগাই আছে চাউণ্ড শুনকচোন একদম মিনিমাম চাউণ্ড মানে এইটো গ্লাছৰ ভিতৰতো একো গমেই নাপায় আপুনি ষ্টাৰ্ট হৈ আছে নে গমেই নাপায় ডাইৰেক্ট এনেই চেল্ফ মাৰি দিয়া যাব ষ্টাৰ্ট হৈ থাকিলো এ চি ঠাণ্ডা হৈছেনে এক নম্বৰহে লগাইছে তিনি নম্বৰ লগাই লোৱা তেতিয়াহে বেছি কুলিং হ'ব ন এইবোৰ আছে হা ভলিউম চলিম ইয়াতে চাওঁ এই হোমটো বঢ়িয়া ন এই কোম্পানীৰ যে এইটো চাওঁনে বেলেগ অঁ কেইটাখন মোৰ ইয়াত লগোৱা ডিজাৰখনত লগোৱা আছে এই তোমাৰ বাৰশ লৈ ড্ৰাইভিং চাইঞ্চটো পলিথিন চেঞ্জ কৰা নাই বে আজিলৈকে খোলা নাই গাড়ীখনৰ গাউণ্ড ক্লিয়েঞ্চটো মোৰ ডিজাৰখনতকৈ বহুত ওখ দেই এইয়া ডিজাৰৰ গাউণ্ড ক্লিয়েঞ্চ তলৰ আৰু এইখনৰ চাওক কিমান ওখ চলাবলৈ কিন্তু ডিজাৰতকৈ আকাশ পাতাল ডিফাৰেঞ্চ আৰু মানে বহুত বেছি ভাল লাগে এই মোৰ এতিয়া জেছখন চলাই চলাই মোৰ ডিজাৰখনতে হাত নালাগা টাইপ হৈ গৈছেগৈ ত' বহুত ধুনীয়া গাড়ী দেই ইউজাৰ মেনুৰখন মানুহবিলাকে কিছুমান মানুহে কাগজ পাতিখিনিও ভালকৈ নাৰাখে পলিথিনত ভৰাই ৰাখে এনেকুৱা আৰু কিন্তু এয়া দেখিছেনে কোম্পানীৰ বক্স কোম্পানীৰ ইয়াত আটা ল'ব লাগি আছে কিমান মানে সজতে মৰমত ৰখা বস্তু এয়া আছে ইউজাৰ মেনুৰ ছাৰ্ভিচ বুক ৰেকৰ্ড এইবিলাক আছে আৰু চাবিও দুটা আছে এইটো এটা নৰ্মেল কি ইয়াত ৰিম'ট ছিষ্টেমটো নাই আৰু এটা আছে চাওক এটা আছে এইটো ফ্লিপ কি ইয়াতে জেছখন আজি ডেলিভাৰী হৈ গ'ল বাইদেউহঁতক দি দিলোঁ গাড়ীখন দেই বাইদেউ মানে কি বাইদেউ পে'মেণ্টহে কৰিছে দেই আমাৰ বিটোৱেহে লয় মানে ৰেজিষ্টাৰেড অ'নাৰ হ'ব তাৰ নামতে গাড়ীখন হ'ব সিহে চলাব এতিয়া আৰু বাকী কোৱা কেনেকুৱা পালা ভাল লাগিছে গাড়ীখন বহুত ভাল আৰু মিলাই দিলে আৰু এতিয়া ভালকৈ থাউজেণ্ড ফিফটিনৰ ফাৰ্ষ্ট অনাৰ হয় একদম ফাৰ্ষ্ট অনাৰ্ট অ'নাৰ পৰা কিনি আনিছো মই সেই এতিয়া হব গাড়ীখন তেওঁলোকক মই দু লাখ ত্ৰিছ হাজাৰ টকাত চেল কৰিছো তাতে ইক্লুডিং ডকুমেণ্টছ সকলো খৰচ ময়ো বহন কৰিম টাইমলি চাৰ্ভিচিং কৰিবা খালি আঠ হাজাৰ কিলোমিটাৰত ম'বাইলটো চেঞ্জ কৰি দিবা ইঞ্জিন অইল কুলেন এইকেইটা টাইমলি চাবা ক'ৰবাত ৰাতিপুৱা টাইমত ক'ৰবাত তুমি লং জাৰ্ণি এটা যাবা লাহেকৈ তুমি ম'বিলটো চেক কৰিলা কুলেন লেভেলটো লেভেলটো কিমান আছে চেক কৰিলা ইঞ্জিন ইঞ্জিন অইল আৰু কুলেন যদি ঠিক থাকে সময়ত যদি মানে ছাৰ্ভিচিং হৈ থাকে তুমি এখন গাড়ী পাঁচ লাখ ছয় লাখ কিলোমিটাৰ তুমি বেয়া কৰিব নোৱাৰা এই ওজন মানে টাটাৰ আগত টাটাৰ আগত খোতকা লোহাৰ আছে ন উঠাই দিওঁ হ'ল এই ঘাটটো যে আছে দেখিছা এই ঘাট এইখিনিলৈকে থাকিব লাগিব হা এইখিনিলৈকে এইখিনি হৈছে মিনিমাম এইটিখিনি হৈছে মেক্সিমাম এইখিনিলৈকে থাকিবই লাগিব এতিয়া তই কাৰেক্ট নেদেখাব কাৰণ গাড়ীখন ইঞ্জিনটো ষ্টাৰ্ট হ'ল যে আৰু তোমাৰ কুলেনটো এইখিনি এইটো কুলেন বক্স কুলেনটো ইয়াত দেখিছানে ইয়াতো লিখা আছে এই মিনিমাম মেক্সিমাম লিখা আছে দেখিছা এইখিনিলৈকে মেক্সিমাম থাকিবই লাগিব কিন্তু তোমাৰ যদি কমে ইন কেছ কমে তেতিয়াতো তুমি ভৰাবা এইখিনি সদায় চে কৰিবা লং জাৰ্ণি যোৱাৰ আগত আৰু এইবিলাক বিতু এই ইক' মদ পাৱাৰ মদ এইবিলাক আছে দেখিছেনে ইক' মডত লগা ল'লে একেবাৰে মানে অলপ নৰ্মেল কে যাব তেল কম খাব স্পৰ্টছত লগালে তেল বেছি খাব কিন্তু বিঘা এটা লাগে বাই ভয়ংকৰ বিঘা বাঢ়িব গতিকে এইবোৰ মোদ লগাব নালাগে নৰ্মেলি চলাবা আৰু এইটো ফক লেম্পৰ কোনটো এইবিলাক এ চি কোনটো খুচৰিবা লাহে লাহে শুভেচ্ছা থাকিল দেই থেংক ইউ ভালকে চলাই থাকিবা ফোন চোন কৰি থাকিবা মোলৈ অঁ ভাল জেজখন ডেলিভাৰী হ'ল আৰু আজিৰ পৰা বাইদেউহঁতে ল'লে বহুত হেপী ফোন কৰিবা গৈ পেলাই ঠিক আছে যাওক